আলফাৰ সেনাধ্যক্ষ বা আলফাৰ নেতা পৰেশ বৰুৱা ডাঙৰীয়াই এই গণৰাজ্য দিৱসত কোভিড পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি বন্ধ আৰু কোনো ধৰণৰ আমাৰ এক প্ৰকাৰ ক'ব গ'লে যিটো বাধা দিয়া হয় বা অকণমান হয়তো ক'ৰবাত তেওঁলোকৰ ভাষাত অকণমান যাতে মানুহ নাহে তাৰ কাৰণে বিভিন্ন ব্যৱস্থা ল'বলৈও কেতিয়াবা চেষ্টা কৰা হয়। এইবাৰ তেনেকুৱা কৰা নহ'ব বুলি তেখেতে যিটো বাতৰি কাকত যোগে জনাইছে তাক আমি আদৰণি জনাইছোঁ আৰু আমি এইটো এটা আদৰণীয় পদক্ষেপ বুলি ভাবিছোঁ, কাৰণ 15 আগষ্টটো তেনে বন্ধৰ ঘোষণা কৰা হোৱা নাছিলে আৰু 26 জানুৱাৰীটো যদি বন্ধ নহয় তেতিয়াহ'লে এটা আৰু বা এনেকুৱা কোনো ধৰণৰ বাধা আৰোপ কৰা নহয়, এইটো এটা আমি পজিটিভ এটা দিশ বুলিয়ে গণ্য কৰিব লাগিব। আৰু মই ভাবোঁ হয়তো এনেধৰণৰ কনফিডেন্স বিল্ডিং মেজাৰবিলাকৰ জৰিয়তে আমি হয়তো এটা কোনোবা এটা দিনত আলোচনাৰ পৰ্যায়লৈকে গৈ আমি উপস্থিত হ'ব পাৰিম।